আমাৰ 1 লাখ লোকক চাকৰি দিয়াৰ লগে লগে 2 লাখ লোকক আত্মসংস্থাপনৰ যি লক্ষ্য সেই লক্ষ্যৰে আমি কাম কৰাৰ কথা বাজেটতে ঘোষণা কৰা হৈছিল যে 1 লাখ যুৱক যুৱতীক আমি 2 লাখ টকাকৈ দিম বুলি সেই সময়ত কোৱা হৈছিল তাক কিছু আৰু উন্নত কৰি এই কামটোত আজি অসম কেবিনেটে অনুমোদন জনাইছে যক আমি মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম নামেৰে জনা যাব মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসমৰ জৰিয়তে প্ৰথম বছৰত আমি 1 লাখ যুৱক যুৱতীক 2 লাখ 3 লাখ আৰু 5 লাখ টকাকৈ বেংক গ্ৰেণ্ট 50% গ্ৰেণ্ট আৰু 50% ইণ্টাৰেষ্ট ফ্ৰী বেংক লোনৰ চিষ্টেমেৰে দিয়াৰ সিদ্ধান্ত আজি কেবিনেটে লয় আৰু ইয়াৰ কামসমূহ আৰম্ভ হ'ব এই মাহৰ 23 তাৰিখৰ পৰা ইয়াৰ ৰেজিষ্ট্ৰেশ্যন আৰম্ভ হ'ব তাৰপিছত এপ্লিকেশ্যন আৰম্ভ হ'ব এই ধৰণৰ এটা চিন্তা কৰা হৈছে গতিকে 23 তাৰিখে যেতিয়াই ৰেজিষ্ট্ৰেশ্যন আৰম্ভ হ'ব বা ৰেজিষ্ট্ৰেশ্যন অপেন কৰি দিয়া হ'ব 23 ছেপ্টেম্বৰৰ পৰা সেইদিনাখনেই ইয়াৰ গোটেই গাইডলাইন বা কি ধৰণে হ'ব এই কথাটো আপোনালোকক জনোৱা হ'ব এতিয়া এইটোৱে সিদ্ধান্ত লোৱা হৈছে যে মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম নামেৰে আমি এই আত্মসংস্থাপনৰ এই ব্যৱস্থাটো আৰম্ভ কৰিম য'ত স্বনিয়োজন বা আত্মনিৰ্ভৰশীলতা বা নিজৰ আত্মসংস্থাপনৰ কাৰণে 1 লাখ যুৱক যুৱতীক প্ৰথম বছৰতে আমি বিভিন্ন অৰ্থ সাহাৰ্যৰে সুবিধা দিয়া হ'ব আৰু পিছলৈকে আৰু 1 লাখ যুৱক যুৱতীক দিয়া হ'ব আৰু ইয়াত বিভিন্ন কেটেগৰী তেওঁলোকৰ এডুকেশ্যন মানে কোৱালিফিকেশ্যন অনুযায়ী আৰু তেওঁলোকৰ দক্ষতা অনুযায়ী বিভিন্ন পৰ্যায়ত তেওঁলোকক দিয়া হ'ব এমাউণ্টটো ঠিক কৰা হ'ব 2 লাখ 3 লাখ আৰু 5 লাখ আৰু তাৰ 50% সম্পূৰ্ণ গ্ৰেণ্ট হ'ব আৰু 50% ইণ্টাৰেষ্ট ফ্ৰী লোন হ'ব যিটো ইণ্টাৰেষ্টটো প্ৰথম 5 বছৰ মনিটৰিং পিৰিয়ড এটা থাকিব যিটো পিৰিয়ডত তেওঁলোকে দিব নালাগে আৰু তাৰ 5 বছৰৰ পিছত একেবাৰে ন্যূনতম ইণ্টাৰেষ্ট ফ্ৰী হিচাপে বাকী 1 লাখ বা 50% তেওঁলোকে ঘূৰাব লাগিব এই ধৰণে আজি আমাৰ আত্মনিৰ্ভৰ অসম মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসমৰ কথা কেবিনেটে সিদ্ধান্ত লয় আৰু ইয়াৰ সম্পূৰ্ণ গাইডলাইন কি ধৰণে হ'ব কি ধৰণে গোটেই ব্যৱস্থাটো হ'ব এই কথাটো যিদিনাখনেই আমাৰ ৰেজিষ্ট্ৰেশ্যন আৰম্ভ হ'ব আৰু মোটামুটি আনুমানিক তাৰিখ এই মাহৰ ছেপ্টেম্বৰ মাহৰ 23 তাৰিখৰ পৰা ৰেজিষ্ট্ৰেশ্যন আৰম্ভ হ'ব বুলি এটা আনুমানিক তাৰিখ ঠিক কৰা হৈছে আৰু তাৰ পিছত সেই ধৰণে সেই সময়তে আপোনালোকক জৰিয়তে বিশদভাৱে আমি তাক জনাম।